হ্যালো বন্ধুসকল, আপোনালোকে চাই আছে এডুকেটৰ প্লাছ আৰু মই ফাৰকৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টোলৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত আমি গ্ৰেড ফ'ৰৰ যি ইণ্টাৰভিউ ইতিমধ্যে অনুষ্ঠিত হ'ব বুলি 5 জানুৱাৰীত আমি ইতিমধ্যে ভিডিঅ' আপলোড কৰিছিলোঁ, তাৰ এডমিট কাৰ্ড পাব্লিছ কৰা হৈছে। এডমিট কাৰ্ড আচলতে কেনেকৈ আপোনালোকে ডাউনলোড কৰিব পাৰে সেই বিষয়ে এই ভিডিঅ'টোত জনাম। তো প্ৰথমতে আপোনালোকে গুগলত চাৰ্চ কৰিব sebaonline.org, তাৰপিছত আপোনালোকে সেবাৰ ৱেবছাইটটো আপোনালোকৰ সন্মুখত খোল খাব। তো ইয়াতে চাব, সেবা ৱেবছাইটটো খোল খালে ইতিমধ্যে ইয়াতে দুটা বাকচ আপোনালোকে দেখা পাব, এষ্ট লেভেল ৰিক্ৰুটমেণ্ট কমিশ্যন ফৰ ক্লাছ 3 পোষ্ট আৰু আছে ক্লাছ 4 পোষ্ট, মানে এষ্টেট লেভেল ৰিক্ৰুটমেণ্ট কমিশ্যন ফৰ ক্লাছ 4 পোষ্ট। ইয়াত ক্লিক হেয়াৰত ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত দেখা পাব যে লিংক টু ডাউনলোড দ্য এডমিট কাৰ্ড ফৰ দ্য ইণ্টাৰভিউ, ইণ্টাৰভিউৰ আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিবলৈ সক্ষম হ'ব। ইয়াতে চাব, প্ৰথমতে ক্লিক ইয়াত নিউ বুলি দিয়া আছে য়েল' কালাৰত, ইয়াত ক্লিক কৰিলে আপুনি কোনটো পাব, ক্লাছ 10 অৰ ইকুইভেলেণ্ট এক্সামিনেশ্যন পাষ্ট। তাৰপিছত আছে আপোনাৰ ৰিড আপ টু ক্লাছ 8 লেভেল, আপুনি কোনটো কেটাগৰীত হয় সেইটো কেটাগৰীত ছিলেক্ট কৰিব, তাৰপিছতে আপোনাৰ যিটো এডমিট কাৰ্ড আপুনি ডাউনলোড কৰিব পাৰিব। তো মই চাপ'জ এটাত ক্লিক কৰিলোঁ আপোনালোকক দেখুৱাবৰ কাৰণে, ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত চাব তো এনেকুৱা এটা ইণ্টাৰফেচ আহি যাব, ইণ্টাৰভিউ অফ HSLC ক্লাছ 10 অৰ ইকুইভেলেণ্ট এক্সামিনেশ্যন পাষ্ট লগ ইন। তো ইয়াত এপ্লিকেশ্যন নম্বৰ আৰু পাছৱৰ্ড আপুনি দিব লাগিব, এপ্লিকেশ্যন নম্বৰ ইয়াতে আপোনালোকে দিব লাগিব, লগতে আপোনাৰ ইয়াতে পাছৱৰ্ড দিব লাগিব। পাছৱৰ্ড আৰু এপ্লিকেশ্যন দি পেলাই আপুনি আপোনাৰ এই লগ ইনত যদি ক্লিক কৰি দিয়ে তেতিয়া আপোনাৰ এডমিট কাৰ্ডটো আপুনি ডাউনলোড কৰিবলৈ সক্ষম হ'ব। তো বন্ধুসকল, ইয়াতে গুৰুত্বপূৰ্ণ আন এটা কথা মন কৰিব, ইয়াতে চাব হেল্প ডেস্ক নম্বৰ, মানে হেল্পলাইন নাম্বাৰ এটা দিয়া আছে 9667062063, এইটো নম্বৰত কল কৰি আপুনি সবিশেষ জানিব পাৰিব। যদি আপোনাৰ কিবা বিসংগতি থাকে বা কিবা জানিবলগীয়া আছে তেতিয়াহ'লে এই হেল্পলাইন নম্বৰত আপুনি কল কৰি আপোনাৰ যিটো মানে অসুবিধা বা আপোনাৰ যিটো প্ৰব্লেম হৈ আছে সেইখিনিৰ সমাধান আপোনালোকে পাই যাব। তো বন্ধুসকল, এইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকক এই কথাখিনি জনোৱাৰ চেষ্টা কৰা হ'ল, ভাল পালে নিশ্চয়তে লাইক কৰিব, যিমান পাৰে বন্ধু বান্ধৱলৈ শ্বেয়াৰ কৰিব, আপোনাৰ মতামতটো কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব।